পবিত্ৰ ঈদ উল ফিতৰ আৰু এমাহ জোৰা ৰমজানৰ ৰোজাৰ পিছত এই ঈদ উল ফিতৰ পবিত্ৰ দিনটো দেখিবলৈ পোৱা গৈছে। পথৰুঘাটত বিশেষ আয়োজন কৰিছে আৰু উল্লেখ কৰিব লাগিব যে পথৰুঘাট সমন্বয় গোষ্ঠীৰ উদ্যোগত পথৰুঘাটৰ শ্বহীদ কৃষক শ্বহীদ বাকৰিত বিশেষ জিকিৰৰ অনুষ্ঠান আয়োজন কৰা হৈছে আৰু প্ৰতি বছৰে আচলতে পথৰুঘাট সমন্বয় গোষ্ঠীয়ে ঈদ উল ফিতৰ দিনটোত এই অনুষ্ঠানৰ আয়োজন কৰি আছে। এই বছৰ তেওঁলোকে এই বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছে, আমি কথাবলৈ চেষ্টা কৰিম। প্ৰথমতে পবিত্ৰ ঈদ উল ফিতৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দেখিছোঁ যে আচলতে সুন্দৰ আয়োজন আৰু পবিত্ৰ দিন আজি। হয়, নমস্কাৰ, আছালামু আলাইকুম। নিউজ 18 অসমৰ সমূহ কৰ্মকৰ্তালৈ আমাৰ ঈদ উল ফিতৰ আৰু সমাগত অসমীয়া নৱবৰ্ষৰ ৰঙালী বিহুৰ ওলগ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে সমগ্ৰ অসমবাসীলৈ আমি ঈদৰ শুভেচ্ছা আৰু অসমীয়া নৱবৰ্ষৰ ওলগ জ্ঞাপন কৰিছোঁ। আজি পবিত্ৰ ঈদ উল ফিতৰ, মাহে ৰমজানৰ অন্তত আজি ঈদ উল ফিতৰ আৰু ঈদ উল ফিতৰ উপলক্ষে আমি পথৰু সমন্বয় গোষ্ঠী পথৰুহাটে কৃষক শ্বহীদ বাকৰিত আমি জিকিৰৰ অনুষ্ঠান আয়োজন কৰিছোঁ আৰু এই জিকিৰৰ অনুষ্ঠানৰ জৰিয়তে আমি এইটোৱেই বাৰ্তা দিব বিচাৰিছোঁ যে আমাৰ সমন্বয় সম্প্ৰীতিৰ এই স্থলীৰ পৰা আমি আজান পীৰৰ এই জিকিৰৰ মাধ্যমেৰে যি শক্তিশালী বাৰ্তা প্ৰেৰণ কৰিছে যে এই সমন্বয় সম্প্ৰীতিৰ সেই কালজয়ী বাৰ্তাৰ পুনৰবাৰ আমি দোহাৰিব বিচাৰিছোঁ। ৰাজনীতিয়ে সমাজ ধ্বংস কৰে আৰু সংস্কৃতিয়ে সমাজ গঢ়ে। এনে পৰিপ্ৰেক্ষাপটত আমি এই পথৰুঘাটৰ শ্বহীদ বাকৰিৰ পৰা আমি আজান পীৰৰ কালজয়ী জিকিৰৰ জৰিয়তে পুনৰবাৰ ভাতৃত্ববোধ, সমন্বয়, একতা সেই শক্তিশালী বাৰ্তাটো আমি পুনৰ দোহাৰিব বিচাৰিছোঁ। আমি জিকিৰৰ অনুষ্ঠান কিমান চলিছে, আমি জিকিৰৰ অনুষ্ঠানৰ মাজলৈ গৈছোঁ। আমি দেখুৱাইছোঁ দৰঙৰ যি পথৰুঘাটৰ দৃশ্য, আৰু কৈছোঁ যে আজি ইছলাম ধৰ্মীয় লোকসকলৰ পবিত্ৰ ঈদ উল ফিতৰ আৰু সেই ঈদ উল ফিতৰৰ পবিত্ৰ দিনটোতে কৃষক শ্বহীদ বাকৰিত দেখিবলৈ পোৱা গৈছে। এইধৰণে জিকিৰৰ অনুষ্ঠান আয়োজন কৰিছে আৰু পুনৰ আমি জিকিৰৰ মাজলৈ গৈছোঁ। নিশ্চয়কৈ কৈছোঁ, যিহেতু পবিত্ৰ
ঈদ উল ফিতৰ দিনটো এই ধৰণে ইছলাম ধৰ্মীয় লোকসকলে ঈদ উদযাপন কৰিছে আৰু প্ৰতিষ্ঠানতে যেন একে পৰিৱেশ ঈদ উল ফিতৰ দিনটোত পোৱাৰে পৰা ইছলাম ধৰ্মীয় লোকসকলে এই ঈদ উল ফিতৰ আয়োজন কৰিছে, বিশেষকৈ এই পথৰুঘাটত, পথৰুঘাটৰ শ্বহীদ বাকৰিত এই ধৰণে জিকিৰৰ আয়োজন কৰিছে এই পবিত্ৰ দিনটোত।